নমস্কাৰ বন্ধু-বান্ধৱীসকল স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোলৈ বন্ধু-বান্ধৱীসকল আপোনালোকে হয়তো নিশ্চয় জানে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত যিসমূহ জব ওলাইছিলে আৰু বহুতে এপ্লাই কৰিছে বহুতে কিছু টেকনিক্যাল প্ৰব্লেমৰ কাৰণে এপ্লাই কৰিব পৰা নাই আৰু শেষত গৈ কিনে গুৱাহাটী ইউনিভাৰ্চিটি অফিচিয়েল ৱেবছাইটৰ পৰা এটা নটিফিকেশ্যন আহিছিলে যে কিছু টেকনিক্যাল প্ৰব্লেমৰ কাৰণে আপোনালোকে পিছত এপ্লাই কৰিব লাগিব আৰু এতিয়া এটা নটিচ আহিছে আৰু সেই নটিচত কি লিখা আছে কেতিয়াৰ পৰা আপোনালোকে আকৌ এপ্লাই কৰিব পাৰিব যিসকল এপ্লাই কৰা নাই সম্পূৰ্ণভাৱে আমি নটিচটো ভালদৰে বুজিবলৈ চেষ্টা কৰিম কি লিখা আছে আৰু কি বুজাব বিচাৰিছে তেন্তে আপোনালোকে ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব মই আপোনালোকক ষ্টেপ বাই ষ্টেপ বুজাবলৈ চেষ্টা কৰিম যদি চেনেলটো নতুন হয় প্ৰথমে সাবস্ক্ৰাইব কৰি ল'ব কিয়নো মই ইয়াত সদায় আপোনালোকৰ কাৰণে নতুন নতুন হেল্পফুল ভিডিঅ' মই লৈ আনো তেন্তে তাহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ সো গাইজ মই মোবাইলৰ স্ক্ৰীনত আহিছোঁ আৰু ইয়াত আপোনালোকে দেখা পাব মই আপোনালোকক এটা এটাকৈ বুজাবলৈ চেষ্টা কৰিম লিখা আছে গুৱাহাটী ইউনিভাৰ্চিটি এক্সটাৰ্নেল এক্সামিনেশ্যন চেল নটিচ 19/3/2021 19 মাৰ্চত যিটো নটিচ আহিছে এই নটিচত কি লিখা আছে আপোনালোকে ভালদৰে শুনি যাব This is for information of all concerned that pursuant upon the advertisement notification by reference number this dated 26/2/2021 the extended dates for various sanctioned vacant posts under Agriculture Department Assam Khanapara and its district offices will be live from 22 March 2021 till 5 April 2021 in the Guwahati University website অৰ্থাৎ নিশ্চয় আপোনালোকে বুজি পালে যিসকলে শুনি আছে ইয়াত দিয়া আছে যিবোৰ আসাম এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ খানাপাৰা আৰু তাৰ ডিষ্ট্ৰিক্ট অফিচৰ কাৰণে যিসমূহ পোষ্ট ওলাইছিলে যিটো এডভাৰটাইজমেণ্ট 26/2/2021 এডভাৰটাইজ হৈছিলে তাত আপোনালোকে কিছু প্ৰব্লেম পাইছিলে এপ্লাই কৰাৰ কাৰণে লিংকবোৰ শ্ব' হোৱা নাছিলে আৰু কাম কৰা নাছিলে কিন্তু এতিয়া ইয়াত নটিচটো জাৰি কৰিছে গুৱাহাটী ইউনিভাৰ্চিটিয়ে যে যিসমূহে এপ্লাই কৰা নাই তেওঁলোকে 22 মাৰ্চ অৰ্থাৎ 22 মাৰ্চৰ পৰা 5 এপ্ৰিললৈকে আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটি অফিচিয়েল ৱেবছাইটৰ পৰা আকৌ এপ্লাই কৰিব পাৰিব নেক্সট মই আপোনালোকক আকৌ প্ৰেক্টিকেলি কৰি দেখাম আপোনালোকে এইটো ডিপাৰ্টমেণ্টত কেনেদৰে অনলাইন এপ্লাই কৰিব পাৰিব মোবাইলৰ সহায়ত আৰু যদি কিবা ডকুমেণ্ট সাইজ ফটো সাইজ মিলাই নাই তেতিয়া আপোনালোকে কেনেদৰে মিলাব পাৰিব সকলোবোৰ মই এটা এটাকৈ বুজাবলৈ চেষ্টা কৰিম নেক্সট ভিডিঅ'ত মই আকৌ আপোনালোকক অনলাইন এপ্লাই কৰি দেখুৱাম গতিকে আপোনালোকে চেনেলটোত সাবস্ক্ৰাইব কৰি ৰাখিব যাতে আপোনালোকে ভিডিঅ'বোৰ চাব পাবে তেন্তে আজি এই ইমানখিনি নটিচ আপোনালোকক জনাবলৈ বিচাৰিছিলোঁ যদি আপোনালোকে এপ্লাই কৰা নাই তেতিয়াহ'লে 22 মাৰ্চৰ পৰা এপ্লাই কৰিব পাৰিব আৰু লাষ্ট ডেট দিয়া আছে 5 এপ্ৰিল অৰ্থাৎ 5 এপ্ৰিলৰ ভিতৰতে আপোনালোকে এপ্লাই কৰি ল'ব গতিকে আজি ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে লাইক কৰি দিব আৰু সকলো বন্ধু-বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিয়ক যিহেতু বহুতে এনেদৰে নটিচসমূহ নাপায় তেওঁলোকে গম নাপায় আৰু এপ্লাই কৰিবলৈ থাকি যায় শ্বেয়াৰ কৰি দিয়াৰ লগে লগে তেওঁলোকে পাব আৰু তেওঁলোকে ভিডিঅ'টো চাই কেনে এপ্লাই কৰিব পাৰিব তেন্তে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি কৰিছোঁ নেক্সট আকৌ এটা ভিডিঅ'লৈ আহিম ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ